তৃতীয়বাৰৰ বাবে বান বিধ্বস্ত বৰাকত মুখ্যমন্ত্ৰী নাৱেৰে গৈ বানাক্ৰান্তৰ কাষ পালেগৈ মুখ্যমন্ত্ৰী বাঢ়নী পানীৰ মাজত পুনৰ মুখ্যমন্ত্ৰী বানাক্ৰান্তৰ কাষত গৈ উপস্থিত হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এইবাৰৰ ভয়াৱহ বান পৰিস্থিতিৰ মাজত এয়া মুখ্যমন্ত্ৰীৰ বৰাকত তৃতীয়টো বান পৰিদৰ্শন সম্পূৰ্ণৰূপে স্থল যাতায়াত ব্যৱস্থা বিচ্ছিন্ন হোৱাত কৰিমগঞ্জ জিলাৰ শ্ৰীৰামপুৰ গাঁৱলৈ মুখ্যমন্ত্ৰী গ'ল নাৱেৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা সাংসদ কৃপানাথ মাল্লা বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাসহ কেইবাজনো বিধায়কক লগত লৈ বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ লগতে থাকিল কংগ্ৰেছৰ নিলম্বিত বিধায়ক ছিদ্দিক আহমেদো বানাক্ৰান্ত সহায়ৰ বাবে জিলা উপায়ুক্তক নিৰ্দেশ জিলাখনৰ ৰামকৃষ্ণ পাঠশালাও পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীয়ে প্ৰথম যেতিয়া দুই তিনিদিন পানী হৈছেতো জিলা প্ৰশাসন যাব পৰা নাই মানুহৰ খং আছে কিন্তু এতিয়া মই ডেইলি ভিডিঅ' কনফাৰেন্স কৰি আছোঁ যে মানুহৰ মাজত যাতে প্ৰশাসন যায় মানুহক সহায় কৰে কোনো যাতে এপিডেমিক আউটব্ৰেক নহয় আৰু মানুহক যাতে আমি ভাল কৰি ঘৰত লৈ যাব পাৰোঁ এলেকা এতিয়াও আমি যাব পৰা নাই আই হেভ অনলি টোল্ড ইউ ডেট আউট অফ 100% এৰিয়া 10% area is still uncovered. So we have today strategized that we have to go that 10% area. জিলা উপায়ুক্তৰ কাৰ্যালয়ত চেক বিতৰণ কাৰ্যসূচীত অংশ লয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ উপৰিও মুখ্যমন্ত্ৰী শৰ্মাই পৰিদৰ্শন কৰে বিভিন্ন স্থানত স্থাপন কৰা শিবিৰসমূহ বানাক্ৰান্তৰে মত বিনিময়ো কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে দহজন যি লোক ঢুকালে টোটেল আমাৰ ইয়াতে 24 লোক ঢুকাইছে এজন মিছিং হৈ আছে আৰু 24 ইন কাছাৰ তাৰে 10 নেক্সট অফ কিন এনোকে আইডেণ্টিফিকেশ্যন প্ৰচেছ চলি আছে 10 আমি 4,00,000 টকাকৈ আজি যিটো আমি ক্ষতিপূৰণ দিব লাগে দিলোঁ দুদিন পূৰ্বে শিলচৰৰ বান পৰিস্থিতি বুজ লোৱাৰ পিছত শুকুৰবাৰে কাছাৰত গৈ উপস্থিত হয় মুখ্যমন্ত্ৰীজন করিমগঞ্জৰ পৰা করুণাদেৱ আৰু ৰামকৃষ্ণনগৰৰ পৰা অভিজিৎ বণিকৰ ৰিপৰ্ট দ্য নিউজ প্লাছ